এয়া চাওক, নামচন্দ্ৰৰ ঘোষাৰ 852 নং ঘোষাত আছে কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম, আৰু 853 নঙত আছে কৃষ্ণ কৃষ্ণ ৰাম জয় জয় ৰাম কৃষ্ণ কৃষ্ণ ৰাম জয় জয় ৰাম। তাৰপিছত আছে কৃষ্ণ হৰি ৰাম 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 অনন্ত ঐশ্যুত সনাতন নাৰায়ণ প্ৰাণ। এই তিনিভাগী ঘোষাই হ'ল নামচন্দ্ৰৰ তিনিভাগী ঘোষাই হ'ল নাম প্ৰসংগৰ আটাইতকৈ প্ৰয়োজনীয় অত্যন্ত আৱশ্যকীয় নাম। এই তিনিভাগী তিনিজোকা নামচন্দ্ৰৰ ঘোষা নাগালে কোনো নাম প্ৰসংগ সম্পূৰ্ণ নহয়। অৰ্থাৎ নামচন্দ্ৰৰ প্ৰথম নাম তিনিশাৰীয়ে হ'ল এয়া কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম, এয়া 852 নং ঘোষাভাগী। কৃষ্ণ কৃষ্ণ ৰাম জয় জয় ৰাম কৃষ্ণ কৃষ্ণ ৰাম জয় জয় ৰাম, এয়া 853 নং ঘোষাভাগী। আৰু কৃষ্ণ হৰি ৰাম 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 অনন্ত অচ্যুত সনাতন নাৰায়ণ প্ৰাণ। আমি সাধাৰণতে দেখা যায় এই আমাৰ তিনি নম্বৰ যি শাৰী ঘোষা আছে কৃষ্ণ হৰি ৰাম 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 অনন্ত অচ্যুত সনাতন নাৰায়ণ, এই তিনি শাৰী সকলোৱে গোৱা শুনো, কিন্তু বহুতে ক'ব নোৱাৰে যে তাৰ ওপৰত দুটি ঘোষা আছে। অৰ্থাৎ কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম কৃষ্ণ ৰাম এইটি ঘোষা আৰু কৃষ্ণ কৃষ্ণ ৰাম জয় জয় ৰাম কৃষ্ণ কৃষ্ণ ৰাম জয় জয় এই দুপা কি ঘোষা নামাচাৰ্যই নিজে অন্তৰত স্মৰণ কৰি গাব লাগে, প্ৰকাশ্যভাগে নহয়। কিন্তু তিনি নম্বৰ ঘোষা বাকী প্ৰকাশ্যভাগে গোৱা হয়। এই তিনিফাকী ঘোষা আটাইতকৈ নামৰ আটাইতকৈ প্ৰধান নাম। কিন্তু এই দুফাকী ঘোষা প্ৰায় নামাচাৰ্যই কিছু লোকে এই নামাচাৰ্য ঘোষা দুফাকী আছে বুলি বহুতে হয়তো নাজানে। সেইকাৰণে কি কৰিব লাগে, প্ৰায় যি গোৱা হয় এবাৰ ঘোষাত কীৰ্তনত এবাৰ চাই ল'ব লাগে। বানান হওক যিকোনো বস্তু যাতে শুদ্ধ হয় তাৰ বাবে আমি সদায় চাই লোৱাটো উচিত। Thank you.
Oh.